বৃদ্ধি হৈছে গোলকীয় উষ্ণতা, গৰমত চটফটাইছে ৰাজ্যবাসী। বৰঝাৰত থকা বতৰ বিজ্ঞান কেন্দ্ৰৰ তথ্য অনুসৰি কিছুদিনলৈ থাকিব গৰমৰ প্ৰকোপ। সোমবাৰৰ গুৱাহাটীৰ তাপমাত্ৰা 39.1 ডিগ্ৰী চেলচিয়াছ, কিন্তু অনুভৱ হৈছে প্ৰায় 46 ডিগ্ৰী চেলচিয়াছৰ। गुवाहाटी सिटी का अधिकतम तापमान 39.1 डिग्री सेल्सियस आज रिकॉर्ड किया गया है 12 अगस्त को। ये प्रीवियस रिकॉर्ड जो इसी वर्ष 7 अगस्त को रिकॉर्ड हुआ है 39.2 डिग्री सेल्सियस, उससे 0.1 डिग्री सेल्सियस कम है। सीरियाखानार जीव जंतुबुरु शॉट फटाइसे गरमत, উৎকট গৰমে দহিছে ৰাজ্যবাসীক, আৰু গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে মানুহবোৰে। কিন্তু জীৱ জন্তুসমূহ কেনেদৰে আছে? অসম ৰাজ্যিক চিৰিয়াখানাত কি ব্যৱস্থা কৰিছে চিৰিয়াখানা কৰ্তৃপক্ষই? বাঘ, সিংহ, ভালুক, গড়, হৰিণৰ বাবে বিশেষ ব্যৱস্থা। এই জীৱ জন্তুবোৰক গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ পানী, ঘাঁহৰ বিচনা, ফেন আদিৰ ব্যৱস্থা চিৰিয়াখানা কৰ্তৃপক্ষৰ। আমি প্ৰথম টাইগাৰৰ পৰা আৰম্ভ কৰোঁ। টাইগাৰত আমি এক্সট্ৰা ৰুম বনাই দিছোঁ, তাত তজ্জা দিছোঁ, পানীৰ ব্যৱস্থা কৰি দিছোঁ, প্লাছ কংক্ৰিট, তাৰ ওপৰত মাটি দি বোন দি যাতে সি ঠাণ্ডা পায়, বেছি গৰম অসুবিধা পায়। আমি জংঘলৰ পৰিৱেশ কমপ্লিট ৰুমৰ ভিতৰত দিছোঁ। গৰমত এতিয়া আমাৰ পানী, বিশেষকৈ ইহঁতক পানী বেছি দৰকাৰ। আমাৰ আগবেলা পাছবেলা দুই টাইম পানী আহে। এই পানী আপুনি দেখিলোঁ, পানী দেখিলে আপুনি ফেন দিয়া আছে, লাইট দি আছে, সকলোখিনি সুবিধা বৰ্তমান আমাৰ যিটো মাষ্টাৰ প্লেনত হৈছে সেই সকলোখিনি এটা সুবিধা বৰ্তমান আমাৰ চিৰিয়াখানাত হৈছে। গৰমৰ সময়ছোৱাত প্ৰতিদিনে জীৱ জন্তুক সকাহ দিবলৈ তৎপৰ চিৰিয়াখানাৰ কৰ্মীসকল। গৰমী ছিজনতো বেছি এফেক্টেড আমাৰ কেটবিলাক হয়, যেনে টাইগাৰ, এইবিলাক বেছি এফেক্টেড হয়। তো এই কাৰণে আমাৰ ইয়ে কিয়া হৈছে। আৰু ভালু কেলে তো আমাৰ ৱাটাৰ পুল, এনেকুৱা ৱাটাৰ স্প্ৰিংকলাৰ, ৱাটাৰ শ্বাৱাৰ এইবিলাক কৰা হৈছে। তো এইকাৰণে লাইক ইট ইজ অ'কে, বাট ষ্টিল ইটছ ভেৰি হট, চ' ইয়াৰ ট্ৰাইং আৱাৰ বেষ্ট টু একচুৱেলি গেট দেম কম মেক দেম কমফৰ্টেবল। যাতে জীৱ জন্তুবোৰ সুৰক্ষিত হৈ থাকে তাৰ বাবে এই ব্যৱস্থা চিৰিয়াখানা কৰ্তৃপক্ষৰ। ভিডিঅ' জাৰ্নেলিষ্ট দিৰমৰ সৈতে ৰঞ্জিতা ৰাভা, প্ৰাগ নিউজ, গুৱাহাটী।